আৰু হিৰক সিনেমাখন চাই কেনে লাগিল অনুভৱটো কইলে ভাল আছে অত্যন্ত সুন্দৰ সিনেমা সুন্দৰ যে উপভোগ কৰিলো ভাল লাগিলে এখন হাস্তা কৰি মই গৈছো ঐ আৰে ও আমাৰ ইয়াত এডেন্স ইখন আহি গৈছে আৰু এখনৰ বাবে সকলোৱে আজি ৰৈ আছিলে আমাৰ আজি কেটা ক্লাছৰ সাইন হ'ব দুটা ক্লাছ ন ইয়াৰ দুটা ক্লাছৰ সাইনৰ বাবে সকলোৱে ৰৈ আছিলে এতিয়া জুম খাই গৈছে সকলো তো আমি চিনেমা চালোঁ এতিয়া ইয়াৰ পৰা আমি ওলাই যাম কিবা খামগৈ আৰু তো দাদাসকল বাই বাই একেবাৰে বন্ধ পিছত লগ পাম সকলোকে তো বৰ্তমান এতিয়া আমি অলপমান জংঘলৰ ফালে গৈ আছোঁ অলপ পাহাৰীয়া নিচিনা এৰিয়া এটা আছে আৰু এইফালে এখন কেণ্টিন আছে জংঘল কেণ্টিন বুলি এতিয়া যিখন জংঘল কেণ্টিন আছিলে জংঘল কেণ্টিনখন পাই গ'লোঁ মানে একদম সৰুকৈ কেণ্টিনখন আৰু সেইফালে পাহাৰ আছে ওপৰলৈ আৰু জংঘল চাৰিওফালে আৰু এইফালে লিংগুৱিষ্টিক ডিপাৰ্টমেণ্ট আছে এনেকৈ ইংলিছ সেইফালে আছে ইংলিছ ডিপাৰ্টমেণ্ট আৰু এডুকেশ্যন ডিপাৰ্টমেণ্টো আছে এতিয়া আমি যাওঁ কি কি খাব পাওঁ দেখা যাব আমাৰ চিনিয়ৰ কেইজনো আছে কি হ'ব ইয়াত আজি ৰুটি আছে তো ৰুটিকে খাওঁ বুলি ভাবিছোঁ আৰু এইফালৰ পৰা মানে ভিউটো বৰ ধুনীয়া লাগিছে তো ক'ব গ'লে এইখিনিতে মানে পৰিৱেশটো বহুত ভাল লাগিছে এইফালৰ পৰা ধুনীয়া বতাহ মাৰি আছে আৰু এইফালে পিছফালে পাহাৰ আছে আৰু এইফালে জংঘলৰ পৰা মানে গছ গছ বহুত আছে আৰু এই ডিপাৰ্টমেণ্টকেইটাৰ মোৰ হিচাপত ক্লাছ কৰিব চাগে বহুত পিছফাল হ'ব মানে এইফালে বেছি মানুহ অহা যোৱা নকৰে আৰু দ্বিতীয়তে এইখিনি বা বতাহ মানে বহুত ধুনীয়াকৈ আহি থাকে এই ডিপাৰ্টমেণ্টকেইটাৰ আশে পাশে আৰু বৰ্তমান আমাৰ এতিয়া ৰুটি আহিবলৈকে মই তিনিখন ৰুটি লৈছোঁ এতিয়া ৰুটি আৰু চব্জি অলপ চাটনি তো মোৰ লগত আছে ৰাহুল ভাই আমি পূৰা এইফালে নেচাৰ এনজয় কৰি খাই আছোঁ আৰু আমাৰ গোটেই ডিপাৰ্টমেণ্ট আহি উঠিছে এতিয়া তো কেনে লাগিছে লোকেশ্যনটো ৰাইজক লোকেশ্যনটো কেনে লাগিছে পূৰা জংঘল জংঘল ভাবিছে হা এইফালে এইফালে তই অলপমান ৰিভিউটো ভালকৈ দে এইফালে খুবেই ভাল লাগিছে ফিলিং টেষ্টি খাদ্য ধুনীয়া চাফা লোকেশ্যনটো আজি সকলোৱে বহুত ভাল পাইছে আৰু আৰিফে ইয়াত খাত ব্যস্ত একদম পুরো ফুল ব্যস্ত আর এইফালে জুমনে ফটোর কারণে ব্যস্ত বাকিখিনি অর্ডার দিয়ে পেলায় বহি আছে রাইজ সকলে পুরো আড্ডাত ব্যস্ত আর কেন লাগছে সকলে লোকেশন তো করলে বা ভাল আসলে জঙ্গল ক্যান্টিন তো আমার এইফালে ধনজিৎ দা আছে হ্যালো লোকেল টার্জেন লাইট আমার তো জিনিয়ে এফালে ব্রেড সব লৈ লৈছে আৰু চাটনি আৰু চাহ কেনে লাগিছে সম্ভালিব তিনটা বস্তু সম্ভালিব পৰা নাই এটা পৰিব লাগে এই টেবুলত থৈ লৈ যায় এয়া আমাৰ উদিতাই দুটা দুটা ডিম লৈ আনিছে সেই দুটা দুটা খাবিনে ডিম কিনে কি তই নে ৰুটি চুটি নাখাও তই হেল্ল' আহি আহি এইফালে লাজ কৰি আছে অলপমান উদিতা কেনে লাগিছে খাই পেলাই আমাৰ স্পাইডাৰমেন ৰিণ্টু উইথ গ্ৰেট পাৱাৰছ কামছ গ্ৰেট ৰেছপঞ্চিবিলিটি এইটো কি বস্তু এইটো কি খুৰমা খুৰমা আৰু এইফালে জ্বলা মিঠা কি এইবোৰ মানে মিক্সাৰ হট এণ্ড চুইট হট এণ্ড চুইট যিদৰে বহুত ধুনীয়া এটা লোকেশ্যন বনাই ল'লে এইখন যিখন আছিলে ঢাকনখন ঢাকনখনৰ মানে এইটো হেৰি বনাই ল'লে লোকেশ্যন ভাল লাগিছে দেই আৰু আপোনাৰ কপালৰ পৰা ইয়াত যোৱাই নাই ইলেকশ্যনত এইটো এবছৰ অহা বছৰ ৰঞ্জিত দাহঁতৰ হোষ্টেলৰ পৰা আমাৰ জি এছ মহোদয় জিকিলে তো দাদাক বহুত বহুত বেষ্ট উইচেছ থাকিলে অঁ প্ৰায় 30 বছৰ ন বঢ়িয়া আৰ চি চি 3 জিনিয়ে মোক কৈ আছে খাবলৈ দে বোলে মোৰ এতিয়া পৱন দা আছে তো পৱন দাই মানে আৰ চি চি 1 তো দাদাই হতে জিকিছে বাৰু তো দাদাই মানে অলপমান অনুভৱটো কৰি দিলে ভাল আছিলে এইকেইদিনৰ মানে ইলেকশ্যনৰ কষ্ট বা সকলোৱে কষ্ট কৰিছে সকলোৱে মানে কেনেকুৱা কি কি হৈছে হোষ্টেলৰ অলপ ইনচাইটছ পেলাই আমাক মানে কেনেকুৱা সেই পূজাৰ পিছৰ পৰাই প্ৰায় টোপনি খতি তেনেকুৱা এটা গৈছে পূজাৰ পিছৰ পৰা তাৰপিছত নমিনেশ্যন মানে টোটেলটো 10 দিন হয় আপোনাৰ টোটেল 10 দিন কেম্পেইনিং ফৰ্মেল কেম্পেইনিং তাৰ আগৰ সেই প্লেনিং নট অনলি মানে দাদাৰ হোষ্টেল সকলো হোষ্টেলৰ মানে একেটাই চিষ্টেম হয় আৰু দেখিছে মই দিছোঁ কষ্ট নষ্ট কৰি মেলি চবেই ভালকৈ খেলিছে
সবে ভাল ফাইট দিছে ভাল কনটেস্ট কৰিছে আৰু হোষ্টেল হোষ্টেলে ক্যাম্পেইনিং কৰিব আহে তো বহুত ভাল লাগিছে তো তাৰ কাৰণে মই এটা ব্লগ বনাইছো বাৰু হোষ্টেলৰ ক্যাম্পেইনিং এনেকুৱা টাইপ আৰু বাকি আৰু হোষ্টেলত তো বহুতখিনি এটা এনজয় হৈছে আপোনাৰ তো ৰাইজৰ আশীৰ্বাদ আছে সকলোকে আশীৰ্বাদ প্ৰেসিডেন্ট পোষ্টৰ জিকছে কাছে পৰ মঞ্জিল অবিনাশ আহি আছে তো ভাল লাগিছে নাকি এনজয় তো হৈ আছে আৰু আশা কৰিছো তেওঁলোকে কামবোৰ কৰে নিশ্চয় থেংক ইউ তো সেয়াই সকলো হোষ্টেলতে বহুতখিনি কাম কৰিছে মানে বহুতখিনি কষ্ট কৰিছিলে ইলেকশ্যনৰ কাৰণে তো সকলো হোষ্টেলে কৰিছিলে তো তাৰ মাজত হাৰা জিকা থাকে তো কিছু কিছু হোষ্টেলে জিকিছে কিছু কিছু কেণ্ডিডেটে জিকিছে বা কিছু কিছু কেণ্ডিডেটে পৰাজয় হৈছে তো সেইটো হয় আমাৰ জীৱনৰ সেইটো হ'বই তো খালি আমি সেই ইলেকশ্যনৰ কেইদিন বহুত ভাল লাগিলে কেম্পেইনিংখিনি চাই বহুত ভাল লাগিলে আৰু বহুতে সকলোৱে চাগে ব্লগখিনি দেখিছে বাকী তো বাকী এতিয়া আমাৰ পিছফালে এনজয় কৰি আছে পিছফালে ভিউ লৈ এনজয় কৰি আছে আৰু জুমন আমাৰ ডিপাৰ্টমেণ্টৰ পৰা মানে জিৰ' কেণ্ডিডেট আছিলে কেণ্ডিডেট এটাও নাছিলে খালি সকলো ধুনীয়াকৈ পাৰ্টিচিপেট কৰিলোঁ আমি নন হোষ্টেলাৰখিনিও কৰিছিলোঁ আৰু লগতে নন হোষ্টেলাৰখিনি সকলোৱে পাৰ্টিচিপেট কৰিছে পুৰা এতিয়া আমাৰ খোৱা বোৱা ধুনীয়াকৈ হৈ গ'লগৈ অলপমান ফটো আমি উঠিলোঁ তাৰপিছত এতিয়া আমি সকলো দেৱালীৰ পিছত লগ পাম আৰু আমি তো সকলোকে হেপী দেৱালী বাই বাই তো জুমনে অলপমান মোৰ মেমিক্ৰি কৰি আছে তো বাই বাই সকলোকে হেপী দেৱালী বাই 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 যাওঁ আৰু বাই বাই পৱন দা লগ পাম সকলোকে লগ পাম বাই বাই